আপুনি গাড়ী এখন চলাই গৈ আছে ফুল স্পীডত আপোনাৰ সমূহত মা পৰিছে আৰু আপোনাৰ ৱাইফ পৰিছে আপুনি কাক বচাব মই দুনোকে বচাৰ নেকি কোশিশ কৰুঙ্গা মাকে বচাম ৱাইফক মানে উৰাই দিব ৱাইফক কিয় নবচাই কাৰণ হৰৰ পৰা মায়ে মোক ডাঙৰ কৰিছে মাকে বচাম দুয়োটাই বচোৱাটো দায়িত্ব মোৰ মই নবচাও কিয় মই গুচি যাম হেল্ল' গাইজ মোৰ নাম ধন সিং আপুনি চাইছে আমাৰ ইউটিউব চেনেল সুহান কৃষ্ণ তো গাইজ আজ ভিডিওটো বহুত ইণ্টাৰেষ্টিং হ'ব আপোনালোকে চাই থাকক তেনে দেৰি নকৰে খাটি খাটি মৰম খুটি মাৰিলোঁ আজি ভিডিঅ' কাটি গাইজ বলক আপোনাৰ নামটো দাদা মোৰ নাম ৰিংকু দাস আচ্ছা এটা কুৱেশ্যন আছে আমাৰ লগত আপুনি গাড়ী চলাই হাই স্পীডত গৈ আছে এটা ৰাস্তাদি হা আপোনাৰ সন্মুখত মা পৰিছে আৰু আপোনাৰ ৱাইফ পৰিছে আপুনি কাক বচাব মাকে বচাম আপুনি মাক বচাব অ' নো শিয়ৰ শিয়ৰ ৰোহিত ঠিক আছে आप मान लीजिए आप गाड़ी चला के जा रहे हो फुल स्पीड में आपका गाड़ी के सामने आपका मदर और वाइफ आ गया तो आप किसको बचाओगे मदर और वाइफ ये तो कैसा क्वेश्चन होगा कैसा आंसर आप फुल स्पीड में जा रहे हो आपका गाड़ी के सामने माँ और आपका बीवी आ गया आप किसको बचाओगे मैं दोनों को बचाने की कोशिश करूँगा ठीक है कैसे स्पीड कम करके अगर स्पीड कम होने फुल स्पीड में है ना तो गाड़ी का सामने आ गया तो आप कैसे बचाओगे मैं स्टीयरिंग घुमा के जगह ही नहीं है स्टीयरिंग घुमाने से भी लग जाएगा अपना नाम तो मोर नाम मिंदु तालुकदार अच्छा अपनी गाड़ी एखन चलाय गय छ फुल स्पीड अपनी काक बसाबो बसा तो ने दुटा के माने बसाबो लागे किंतु केने के बसाबो एतु उत्तर मोर हातत नै एतु उत्तर अपना हातत नै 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 एटा अपनी भावक सुन अपनी काक बसाबो अपनी মা পৰিছে আৰু ৱাইফ পৰিছে কাক বচাব বচাটো দুয়োটাকে লাগে বচাব কিন্তু দুইটাক যদি বচাব বিচাৰিছে মানে কেনেকে বচাব পাৰিব আপুনি এইটো পসিবল নহয় যদি পসিবল নহয় তেতিয়া মাকে বচাব লাগিব মাকে বচাব ৱাইফক মানে উৰাই দিব উপায় নাই কি কৰিম হাতত যদি এটা অপচন দিয়ে মানে যিকোনো দুটাৰ এটা মানে বচাব লাগে তেতিয়াতো মাকে বচাম না আপুনিতো কলে ন যে মই দুজনকে বচাবলৈ চেষ্টা কৰিম কিন্তু চেষ্টাটো আপুনি কেনেকে কৰিব মানে বুজা নাই চেষ্টাটো আপুনি কলে যে মই দুজনকে বচাব বিচাৰো মানে আপুনি যদি দুজনক বচাব বিচাৰে আপুনি কেনেকে বচাব দুজনক কেনেকে মানে এতিয়া কি কৰো গাড়ীখন মানে আপুনি কি কৈছিলে গাড়ীখন ফুল স্পীডত আছে আপুনি গৈ আছে তাৰ ৰাস্তাদি আপোনাৰ সন্মুখত মা আৰু ৱাইফ পৰিছে দুটা ভিতৰ মানে আপুনি বচাবলে সৰু ভালে আপোনাৰ মানুহ দেখা ঠিক আছে মই কৈ আছো ধৰক আপুনি ফুল স্পীডত গাড়ী এখন চলাই গৈ আছে দুটাই ইম্পৰ্টেণ্ট দাই ইম্পৰ্টেণ্ট তাকেতো আপুনি বচাব কাৰণ যদি বিবাহিত নহয় তেতিয়া ধৰি লওক যে আপুনি আপোনাৰ ৱাইফ আছে আৰু মা আছে মাটো থাকিবই ধৰক ৱাইফো আছে আপুনি কাক বচাব গাড়ী আগত আহি গ'ল কাক বচাব কাক মাকে বচাম আপুনি মাক বচাব আৰু তুমি যদি পৰা যায় স্পীডটো কমাই দিম কাৰণ এনেকুৱা এজনক বচাই এজনক আৰে তো এনেকুৱা ভাল নেদেখি বা ভাল নহয় গাড়ী আগত আহি গ'ল তুমি ফুল স্পীডত আছে মানে গাড়ীখন ফুল স্পীডত আছে আৰু তুমি মানে গাড়ীৰ আগত তোমার মা আর ওয়াইফ হয়ে গেল এটা তুমি অপশন নাই মানে কারণ এটা এটা গোসাবো লাগবে না যেকোনো কাক গোসাবো তুমি মাকে বসা মাক গোসাবা মাক গোসাবো তুমি শিওর তুমি মাক গোসাবা মো মাকে বসা ঠিক আছে মোর নাম শিরঞ্জিত দাস আপনি ধরি লোক এক মাক গোসাবো লাগবে মাক গোসাবো শিওর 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 নে শিওর ওয়াইফ কেন বসায় কারণ হরু পুরা মায়ে মোক ডাঙর করেছে ডাঙর দেহল করেছে ধরক আপনি ফুল স্পীডত গাড়ি এখন চলাই গৈ আছে আপনার গাড়ির আগত আপনার ওয়াইফ আর আপনার মা আগত আহি গল আপনি এটা কাক বসাব দুটাই বসাতো দায়িত্ব মোর আর দাদা আপনার আপনি কাক বসাব দুটাই বসাব লাগবে দুটাই বসাব ঠিক আছে দাদা কয়েছে দুইটাকে বসাব কিন্তু কেনেকে বসাব আপুনি গাড়ি চলাই গৈ আছে আপোনাৰ আগত সন্মুখত আহি গ'ল মানে আপোনাৰ মা আৰু ৱাইফ আপুনি কাক বচাব আপুনি নিজে কিবা কৰি নিজৰ নিজৰ লাইফটো বচাই জাষ্ট নিজে কেনেকুৱা হওক চাইড কৰি ল'ব লাগিব মোৰ কাৰণেতো দুটা মানুহ মই মৃত্যু হ'ব দিব নোৱাৰোঁ ঠিক আছে মানে একজেক্ট মানে কেনেকৈ বচাব আপুনি বচোৱাটো মানে কি নিজে কিবা চাইডটো কাটিব লাগিব যিহেতু গাড়ীটো মোৰ কণ্ট্ৰলত থাকিব বা অলপ কিবা হ'লেও কৰিব লাগিব আপোনাৰ নামটো জমেৰালে আচ্ছা কুৱেশ্যনটো হ'ল আপুনি ঠিক আছে আপুনি কাক বচাব দাদা আপোনাৰ নামটো শামীম আক্তাৰ ঠিক আছে মই কৈ আছো আপুনি কাক বচাব মই নবচাওঁ কিয় মই গুচি যাম
কোনফালে গৈছে জায়গা নাই নহয় যাব কাৰণে আপুনি মানে যাব কেনে কে জায়গা নাই জায়গা নাই অবিয়াসলি মাকক বসাব আপুনি মাকক বসাব তো গাইস দাদা কৈছে মাকক বসাব কিন্তু মাকক মাকক বসালে তো ওয়াইফক তো মানে আউনে উৰাই দিব আৰু তে কি কৰিব আপুনি উপায় নাই হাতত তো বেলেগ উপায় নাই নেকি মানে এনেকে দুটা মানে বেলেগ উপায় মানে দুইটা দুইটাকে বসাব পৰাকে ব্যৱস্থা নহব নেকি সন্মুখত মা আৰু সন্মুখত মা আৰু আপোনাৰ ওয়াইফ কৰি গ'ল এনে কাক বসাব মানে মই গাড়ী দি গৈ আছো আপুনি গাড়ী গৈ আছে পুৰা ফুল স্পীডত গৈ আছে বেলেগ ৰাস্তা নাই বেলেগ এটা ৰাস্তা দি গৈ আছে আপুনি সিংগল ৰাস্তা হয় মানে জাগাও নাই আগত পৰি গ'ল আপুনি কি কৰিব মানে মানে ব্ৰেক তো যেহেতু মোৰ নিজৰ হাতত আছে গতিকে মই কিবা কৰি হ'লেও মই তেওঁক ৰক্ষা কৰিম আপুনি ব্ৰেক মাৰিব ব্ৰেকটো মাৰি নিজে পৰিলেও অসুবিধা নাই কিন্তু যাতে মৃত্যু নহয় সেনেকৈ কৈ আমি তিনিটাও বচাব লাগিব মানে আপুনি ব্ৰেক মাৰিব ঠিক আছে দাদা ব্ৰেক মাৰিব আপুনি ব্ৰেক মাৰি পেলাই দিম গাড়ী ময়ো পৰি যাম ঠিক আছে মই এনচাৰটো কৈ দি আছোঁ মই আপোনাৰ হৈছে আমি ব্ৰেক মাৰিম হয়নে ব্ৰেক মাৰিলে গাড়ী ৰখি গ'ল আমাৰ দুটাই বাচি গ'ল হয়নে আৰু বেলেগ আৰু কি কৰিম ব্ৰেকে মাৰিব লাগিব যিহেতু গাড়ী ব্ৰেকে আছে আচ্ছা আপুনিতো ব্ৰেক মাৰি কিনে দুজনকো বচাব পাৰিলে হয় কিন্তু মোৰ জীৱনত মায়ে কিন্তু আপোনাৰ জীৱনত মায়ে ব্ৰেক নামাৰো তথাপি মাক বচাম বাৰু একচুৱেলি আনচাৰটো হ'ল যে আপুনি ব্ৰেক মাৰি দিব তেতিয়া দুজনে বাচি যাব কাৰো আৰু মানে মানে একো নহয় আৰু তেনেকুৱা গাড়ী কা সামনে আ গিয়া তো আপ কিসকো বচাওগে দুনোকো বচাওগে এক্সেক্ট আনসার হো গিয়া ব্ৰেক মাৰনে সে মাকে বসাম মাক বসাব হয় সিওৰ সিওৰ আপুনি ব্ৰেক মাৰি দিলে দুজনে বাচি যায় আনসারটো আসলে ব্ৰেক মাৰি দিব আপুনি তেতিয়া দুজনে অফ কোর্স বাচি যাব ঠিক আছে গাইস দুজনে কৈ আছে মাকক বসাব ঠিক আছে মই কৈ দিওঁ এনচাৰটো মই কৈ আছোঁ আমি ব্ৰেক মাৰি দিম গাড়ীটো ব্ৰেক থাকিব ন ব্ৰেক মাৰি দিম ব্ৰেক মাৰিলে গাড়ী ৰখি গ'ল দুইটাই বাচি গ'ল কাকো উৰাব উৰাব লগা কথাই নাই কিয় ৱাইফক কিয় নবচাই মায়ে মই সৰুৰ পৰা ডাঙৰ দীঘল কৈছে ন মায়ে জন্ম দিছে আচ্ছা সেইকাৰণে মাক বচাব তো আপুনিচোন ব্ৰেকটো মাৰিলে দেখোন মা আৰু ঘৈণীয়েক দুটাই বাচি যাবচোন ব্ৰেকটো মাৰাৰ কথা ভবাই নাছিলে ঠিক আছে বাৰু ব্ৰেক মাৰি ৰখাব নোৱাৰি গাড়ীটো এতিয়া আপুনি গম পাব এতিয়া আপোনাক তাকে ৰখাই দিম আপুনি ব্ৰেক মাৰি ৰখাই দিব চিঅ' নে চিঅ' হয় গাইছ দাদাই সঠিক আনচাৰ দিছে ব্ৰেক মাৰি ৰখাই দিব তেতিয়াহে দুয়োটা বাচি যাব হয়নে ব্ৰেক মাৰিব লাগিব কি কৰিব গাড়ীখন ব্ৰেক কৰিব লাগিব ব্ৰেক মাৰিব অঁ চিঅ'ৰ অঁ একদম চিঅ'ৰ অঁ একদম নে অঁ আচ্ছা দাদাৰ আনচাৰটো দিছে যে ব্ৰেক মাৰিব তেওঁ ব্ৰেক মাৰিলে দুজনে অফকৰ্চ বাচি যাব হয় আপোনাৰ আনচাৰটো শুদ্ধ হৈছে ব্ৰেক মাৰিব লাগিব ঠিক আছে বাৰু থেংক ইউ দাদা থেংক ইউ থেংক ইউ বাৰু ঠিক আছে ধন্যবাদ থেংক ইউ ছ' মাছ আমাক ইমানখিনি সময় দিয়া থেংক ইউ বাৰু থেংক ইউ ছ' মাছ ঠিক আছে থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ তো গাইছ আজি ভিডিঅ' চাই আপোনালোকক কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লাইক চাই ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব আৰু লগ পাম নেক্সট এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' লগত আজিলৈ আহিছোঁ বাই বাই